হয় বহাগৰ বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া ব্যস্ত হৈ পৰিছে ডেকা গাভৰু কৃষক কিশোৰী লগতে অনুৰূপভাৱে ব্যস্ত হৈ থকা দেখা গৈছে অসমৰ শিপিনীসকল মই বৰ্তমান উপস্থিত আছোঁ বাইহাটা চাৰিআলিৰ কেন্দুৱা গাঁৱত আৰু কেন্দুৱা গাঁৱতো ব্যস্ততাৰ শেষ নাই এই শিপিনীসকলৰ মোৰ কেমেৰাৰ সহযোগীয়ে এন কে টিভিৰ দৰ্শকসকলক দেখাইছে কিদৰে ব্যস্ত হৈ পৰিছে শিপিনীসকলে বিহাপাহৰ বিহুৱান এখন তৈয়াৰ কৰি নিজৰ আপোনজনক দিবৰ বাবে এনেদৰে ব্যস্ত হৈ পৰিছে শিপিনীসকল মই শিপিনীগৰাকীৰ ওচৰলৈ গৈছোঁ পোনে পোনে তেখেতৰ পৰা জানিব বিচাৰিম বহাগ বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী চতৰ শেষত এই যি বিহুৱান লগাইছে এই বিহুৱানখন কাৰ কাৰণে লগাইছে আৰু কিয় লগাইছে বিহুৱানখন প্ৰায় বছৰি আমি বিহুৱান বহাগৰ বিহুৰ আগে আগে আমি বিহুৱান লগাওঁৱে কাৰণ আমি নিজৰ আপোনজনক দিবৰ কাৰণে বা নিজৰ যিখিনি মানুহ আছে আমাৰ সেইখিনিক দিবৰ কাৰণে আকৌ দুই এখন আমি বিক্ৰীও কৰিব লাগে সেইকাৰণে আমি বিহুৰ আগে আগে গামোচাখিনি বওঁ আৰু প্ৰত্যেক বছৰে আমি বৈ থাকোঁ আৰু কিমানমান গামোচা বিহুৰ আগত বৈ উলিয়াব পাৰে বিহুৰ আগত আমি এতিয়া ধৰ যদি আমাৰ টাইম তাৰমানে চৰ্ট হ'ল এইবাৰ এই বিহুৰ ধৰ চৰ্টৰ শেষত আমি গামোচা লগোৱাৰ দৰে হ'ল এতিয়া বৰ্তমান আমি বিছখন গামোচা লগাইছোঁ এই বিছখন গামোচা বিহুৰ আগে আগে আমি যেনেকে নহওক বৈ উলিয়াব লাগিব আৰু আৰু এই গামোচা যিখিনি গামোচা আপোনালোকে হাতেৰে বয় আৰু বজাৰত আমি মেচিনেৰে বনোৱা গামোচা দেখিবলৈ পাওঁ য'ত সহজতে পায় বজাৰৰ সেই মেচিনত বনোৱা গামোচা আৰু আপোনালোকৰ যি হাতেৰে বয় নিজৰ শ্ৰম জড়িত হৈ থাকে এই আপোনালোকে যি বজাৰত বিক্ৰী কৰিব যায় এই গামোচাখন সেই গামোচাখনৰ উচিত মূল্য পায়নে আমি বৰ্তমান উচিত মূল্য পাই আছোঁ কিন্তু ধৰ আমি গামোচাখন বিক্ৰী কৰিব যাওঁতে ধৰ আমাৰ কম মূল্যত কিনিব বিচাৰিলে আমি কম মূল্যত দিলে আমাৰ অলপ অসুবিধা হয় কাৰণ সূৰ্য বা আমি নিজে বহুত কষ্ট কৰিব লগা হয় তাৰোপৰি আমি ধৰ এতিয়া আমি দিনে ৰাতিয়ে প্ৰায় কাপোৰত বলেহে আমি বিহুৰ আগে আগে গামোচাখিনি বৈ উলিয়াব পাৰিম বিহুক লাগি আৰু বেছি দিনো নাই এদিনত কেইখনমান গামোচা বব পাৰি এদিনত ৰাতিপুৱাৰ পৰা বনালে দুখন গামোচা হৈ যায় আপুনি যিখন গামোচা বৰ্তমান বৈ আছে এইখন গামোচা ফুলাম গামোচা ফুল বাচিছে কেনে ধৰণে ফুল বাচা কি চানাকি দিব বিচাৰিছে কেনে ধৰণে ফুল মানে আমি হাতে চিৰিৰে ভৰাই ফেলে সূৰ্য বাচি বাচি তেনেকে আমি হেৰি মিচিংটো নাই আমাৰ যিহেতুকে আমি হাতে ফুল তুলিব লাগে সেইকাৰণে অলপ কষ্ট হয় আমাৰ সম্পূৰ্ণ হাতেৰে যি এই তাঁতৰ শালত তেওঁলোকে কাপোৰ গামোচা লগাইছে আৰু মৰমৰ দিশেৰে চেনেহৰ বাণীৰে তেওঁলোকে এই গামোচা লগাই নিজৰ আপোনজনক বিহুত বিহুৱান দিব বুলি তেওঁলোকে প্ৰস্তুতি হাতত লৈছে মই অন্য এগৰাকী বাইদেউৰ ওচৰলৈ গৈছোঁ আপুনি এখেতক সহায় কৰি আছে এইবাৰ কেনেধৰণে আপোনালোকে কিমানখন গামোচা লগাইছে কেনেধৰণে দিম বুলি ভাবিছে আৰু বজাৰত ক'ত বিক্ৰী কৰিব বজাৰত তেনেকে বিক্ৰী কৰা নাযায় এনেই আৰু ঘৰুৱা হিচাপে আমি কোনোবাই যদি বিচাৰে এখন দুখন কেতিয়া লাগে সেনে তেনেকে আৰু দিয়া যায় আৰু আপোনাক আপুনিও এখন খালতে বৈছে নে অন্য বহাগৰ বিহুটিক আদৰাৰ বাবে গামোচা লগাইছে তাঁতৰ শালত আৰু তাঁতৰ শালত সকলোৱে মিলি এইগৰাকীয়ে আনগৰাকীক বিহুৱানত বিহুৱান যি তাঁতৰ শালত বোৱাই তাতে সূতা চিগাতে হওক বা বিভিন্ন ধৰণে কাপোৰ বাতি কাৰোতে হওক তেনেকুৱাকে সহায় সহযোগিতা আগবঢ়ায় আৰু এনেদৰে বহাগক আদৰাৰ বাবে শিপিনীসকল ব্যস্ত হৈ পৰিছে তাঁতৰ পাতত।